नमस्कार सकलोके स्वागतम जनाय स्टुडियोत मय कायबुश्री हकिया लाहरी घाटर भुरागाउत संघटित हुआ निरसंक हत्याकाण्डर बुझ लबले आजि लाहरी घाटत उपस्थित हय मुख्यमंत्री डॉ हिमন্ত বিশ্ব শর্মা मरीगाव जिलार भुरागाव थाना अंतर्गत बालीडंगा गांवर पथारर मरापात खेतीत 20 जून तारिखे उद्धार হৈছিল 9 বছৰৰ শিশুটিৰ মৃতদেহ কোনো অচিনাক্ত লোকে ধৰ্ষণ কৰি মৰাপাত খেতিত নিশংসভাৱে হত্যা কৰিছিল শিশুটিক আজি শিশুটিৰ পৰিয়ালৰ কাষত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হয় হত্যাকাণ্ডৰ বলি হোৱা কণমানী শিশুটিৰ পিতৃ মাতৃৰ লগত আলোচনাত মিলিত হয় ঘটনা সন্দৰ্ভত বুজ লোৱাৰ লগতে শোকসন্তপ্ত পৰিয়ালটিক সমবেদনা জ্ঞাপন কৰে আনহাতে মুখ্যমন্ত্ৰীগৰাকীৰ লগত উপস্থিত থাকে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত সাংসদ তথা বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক দিলীপ শইকীয়া আমাৰ ভুৰাগাঁও আৰক্ষী থানাৰ অন্তৰ্গত বালিডঙা গাঁৱত এগৰাকী 9 বছৰীয়া ধৰ্মীয় সংখ্যালঘু পৰিয়ালৰ ছোৱালী এগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হয় ৰাতিপুৱা 5:30 বজাত টোপনিৰ পৰা উঠি নিজৰ পোহনীয়া চৰাইটোক জামুন খোৱাবৰ বাবে ছোৱালীজনী ঘৰৰ পৰা ওলাই আহিছিল আৰু সেই সময়ত যিহেতু ৰাতিপুৱা 5:30 বজাত ওচৰত বহুত মানুহ নাথাকে সেই সময়ত পৰিৱেশৰ সুযোগ লৈ এজন বা দলবদ্ধভাৱে কোনো লোকে তেওঁক সৰু ছোৱালীজনীক 9 বছৰীয়া ছোৱালীজনীক ধৰ্ষণ কৰে আৰু হত্যা কৰে অসম আৰক্ষীয়ে ইতিমধ্যে ঘটনাটো তদন্ত অব্যাহত ৰাখিছে মৰিগাঁও চিভিল হস্পিটেলত পোষ্টমৰ্টেম কৰা হৈছে আৰু ফৰেনসিক এক্সামিনেশ্যনৰ কাৰণে বিভিন্ন মেটেৰিয়েল ইতিমধ্যে গুৱাহাটীস্থিত ফৰেনসিক লেবৰেটৰীলৈকে পঠোৱা হৈছে মই ব্যক্তিগতভাৱে তদন্তৰ অগ্ৰগতিৰ বিষয়ে খবৰ ল'বলৈ আজি ভুৰাগাঁৱত আহিছিলোঁ অতি দুৰ্ভগীয়া ছোৱালীজনীৰ দুৰ্ভগীয়া পিতৃ মাতৃৰ লগতো মোৰ সাক্ষাৎ হ'ল পৰিয়ালটোকো মই সমবেদনা জনাইছোঁ আৰু ইয়াত মোৰ লগত ডিজিপি আছিলে আমাৰ ডিআইজি এছপি ডিচি সকলো আছিলে মই সকলোকে কৈছোঁ যে যেনে তেনে আমি দোষীক কৰায়ত্ব কৰিব লাগিব